আজি বিশ্ব ৰেঞ্জাৰ দিবস। বন আৰু বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে আত্মনিয়োগ কৰা লোকসকলৰ লগতে বন সুৰক্ষাৰ কৰ্তব্যত নিহত বা আহত লোকসকলক শ্ৰদ্ধা নিবেদন কৰাৰ বাবে 31 জুলাই দিনটো সমগ্ৰ বিশ্বত ৰেঞ্জাৰ দিবস হিচাপে পালন কৰি অহা হৈছে। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাত যুৱ শক্তিৰে অধিক শক্তিমান কাজিৰঙাৰ ৰেঞ্জাৰ উদ্যানখনৰ 5খন বনাঞ্চলত নিয়োজিত 5জন যুৱ ৰেঞ্জাৰ অফিচাৰ যিসকলৰ নেতৃত্বত অধিক সুৰক্ষিত হৈ আছে কাজিৰঙা। ইয়াৰ উপৰিও ৰাষ্ট্ৰীয় উদ্যানখনৰ অগৰাতলি বোকাখাট কহৰা বাগৰি বুঢ়াপাহাৰ বনাঞ্চলৰ লগতে উত্তৰপাৰ বনাঞ্চলতো বন সুৰক্ষাৰ বাবে অতন্ত পহৰী স্বৰূপে দিনে নিশাই কৰ্তব্য পালন কৰি আহিছে বনকৰ্মীসকলে। পৰিয়াল আত্মীয় স্বজনৰ পৰা নিলগত থাকি ৰাষ্ট্ৰীয় উদ্যানখনৰ বাহিৰে ভিতৰে কৰ্তব্য পালন কৰি অহা বনকৰ্মীসকলৰ আছে দুৰ্দান্ত সাহস আৰু মনোবল। ৰাষ্ট্ৰীয় উদ্যানখনৰ সুৰক্ষাৰ বাবে বিভাগীয় বনকৰ্মীৰ লগতে কৰ্তব্য পালন কৰি আহিছে বিশেষ গড় সুৰক্ষা বাহিনী, বন সুৰক্ষা বাহিনীৰ জোৱানসকলে। এই ক্ষেত্ৰত মহিলা জোৱানসকলেও দিনে নিশাই কৰ্তব্য নিয়োজিত হৈ বন্যপ্ৰাণী সুৰক্ষাৰ দায়িত্ব সুচাৰুৰূপে পালন কৰি আহিছে। চলি আজিৰ দিনটোৰ তাৎপৰ্য হ'ল যে বন আৰু বন্যপ্ৰাণী সুৰক্ষাৰ কামত নিয়োজিত কোনো কৰ্মচাৰী যেতিয়া নিজৰ দেহ ত্যাগ কৰে তেতিয়া আমি আজিৰ দিনটো তেওঁলোকক আমি সোঁৱৰণি কৰোঁ। তো আজিৰ দিনটোৰ বিশেষ তাৎপৰ্য সেইটোৱেই। চাওক, কাজিৰঙাৰ বা নট অনলি কাজিৰঙা, গভীৰ অৰণ্যত যেতিয়া চাকৰি কৰিবলগা হয় তেতিয়া ইটছ এ কাইণ্ড অফ বনবাস বুলি ক'ব পাৰি। একচুৱেলি ঘৰৰ পৰা বহুত দূৰত থাকি যথেষ্টখিনি ত্যাগৰ ফলত তেওঁলোকে কৰ্ম কৰি আহিছে আৰু তাক সন্মান জনাবৰ কাৰণেই একচুৱেলি এনেকুৱা দিনবিলাক আয়োজিত কৰা হয়। একচুৱেলি ক'ব গ'লে ফৰেষ্টৰ চাকৰি ইজ এ ভেৰি নবল প্ৰফেশ্যন। চ' একচুৱেলি সেই প্ৰফেশ্যনটোৱে আমাক ইনস্পিৰেশ্যন দিয়ে। আমি ছেল্ফ ইনস্পায়াৰ্ড হয়, কোনো আমাক ফ'ৰ্চফুলি কাজিৰঙাত খেৰি কৰিব কৰা নাই। আমি বহুতে ছেল্ফলেছলি, আমাৰ লগত বহুত কৰ্মচাৰী ছেল্ফলেছলি কাজিৰঙাৰ হকে আৰু বন্যপ্ৰাণী সুৰক্ষাৰ হকে কাম কৰি আহিছে আৰু অদূৰ ভৱিষ্যতেও কৰি থাকিব। হয়, সঁচা কথা ক'ব গ'লে তেওঁলোক হ'ল বেকবোন। মানে আজি কাজিৰঙাখন সুৰক্ষিত হৈ আছে বা অন্য কোনো এখন প্ৰটেক্টেড এৰিয়া সুৰক্ষিত হৈ আছে তেওঁলোকৰ ত্যাগৰ ফলতে। তো আমি তেওঁলোকৰ ত্যাগক কেতিয়াও নুই কৰিব নোৱাৰোঁ। তো আজি ভাল লাগিছে যে এই দিনটোত আমি তেওঁলোকক স্মৰণ কৰিছোঁ, সোঁৱৰণ কৰিছোঁ। হয়, কাজিৰঙাত যোনটো কৰ্তব্য কৰিবলৈ পোৱাটো আমাৰ কাৰণে এটা এচিভমেণ্ট আৰু এইটো যোনটো আমি কৰ্তব্য আমি ইয়াত কৰি আছোঁ তাৰ কাৰণে আমি বহুতখিনি নিজকে গৌৰৱান্বিত হৈ আছোঁ যে কাজিৰঙাত আমি কৰ্তব্য কৰিবলৈ সুযোগ পাইছোঁ। নহয়, প্ৰত্যেকটো চাকৰি জীৱনত প্ৰত্যেকজন মানুহে বা প্ৰত্যেকটো কৰ্মজীৱনত প্ৰত্যেকেই সেনেকুৱা কিছুমান ঘাট প্ৰতিঘাত থাকে, সেইখিনিক আও মানে প্ৰতিঘাতখিনি আঁতৰাই তেওঁলোকে নিজে আগবাঢ়ি গৈ থাকে, এইখিনি থাকে। পীয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।